নমস্কাৰ বন্ধুসকল, মই প্ৰশান্ত বৰা স্বাগতম জনাইছোঁ টেকনিকেল লিডু চেনেলৰ মাজলৈ। এটা বিগ ব্ৰেকিং নিউজ ক'ব বিচাৰিছোঁ যে আজি যিখন কেবিনেট বৈঠক বহিছিলে শিলচৰত, আৰু সেই শিলচৰত বহা কেবিনেট বৈঠকত কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ইয়াৰে কেইবাটাও শিক্ষা বিভাগত আছে সিদ্ধান্তৰ লগতে ক'ব বিচাৰিছোঁ যে এনেধৰণৰ এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্টৰ কাৰণেও কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ক'ব বিচাৰিছোঁ যে শিক্ষা বিভাগৰ কেইবাটাও লেণ্ড এলটমেণ্টৰ কাম হোৱা নাছিল। 322টা এনেধৰণৰ কেছ আছিলে, গোচৰ আছিলে, যে যিসকলে লেণ্ড এলটমেণ্ট পোৱা নাছিলে, ভূমিৰ কাৰণে অধিগ্ৰহণ কৰিব পৰা নাছিল, তেনেধৰণৰ বিভিন্ন কেছ চলি আছিলে, তেওঁলোকৰ কাৰণে এতিয়া এই কেবিনেট সিদ্ধান্ত ৰূপে গ্ৰহণ কৰা হৈছে। লগতে ক'ব বিচাৰিছোঁ যে সেই যিসমূহ শিক্ষানুষ্ঠান, বিশেষকৈ এল পি আৰু এম ই বিদ্যালয়, তেনেধৰণৰ হাইস্কুলো আছে, এনেধৰণৰ বহুতো তেনেকুৱা ধৰণৰ শিক্ষানুষ্ঠানৰ কাৰণে সেই লেণ্ড এলটমেণ্ট ইতিমধ্যে দিয়া হৈছে। অৰ্থাৎ কেবিনেটত এইটো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে তেওঁলোকক লেণ্ড এলটমেণ্ট দিব। ইয়াৰ পূৰ্বৱৰ্তী সময়ত 322টা কেছ আছিলে এনেধৰণৰ। লগতে ক'ব বিচাৰিছোঁ যে বিভিন্ন শিক্ষানুষ্ঠানৰ কাৰণে এনেধৰণৰ ভূমি এলটমেণ্ট দিয়া হৈছে। বিশেষকৈ 28খন শিক্ষানুষ্ঠানৰ কাৰণে এনেধৰণৰ শিক্ষানুষ্ঠানৰ কাৰণে লেণ্ড এলটমেণ্ট দিয়া হৈছে। পূৰ্ববৰ্তী সময়ত এনেধৰণৰ কেছ চলি আছিলে। বিশেষকৈ তিনিচুকীয়া আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ তেনেধৰণৰ বিদ্যালয়সমূহ আছে এই লেণ্ড এলটমেণ্টৰ ক্ষেত্ৰত এক্সাম্পল হিচাপে ক'ব বিচাৰিছোঁ। আৰু সেই সিদ্ধান্ত বৰ্তমান কেবিনেটত লোৱা হৈছে, আৰু লগতে তেওঁলোকক এতিয়াৰ পৰা লেণ্ড এলটমেণ্ট মুকলি কৰি দিয়া হৈছে। এইটো লেণ্ড এলটমেণ্টৰ যিটো মই কৈছোঁ শিক্ষানুষ্ঠানসমূহৰ কাৰণে লেণ্ড এলটমেণ্টৰ যিটো নিউজটো, সেই নিউজটো কৈছোঁ। অৰ্থাৎ এইটো কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এই কেবিনেট সিদ্ধান্তটো এইটো আজি এইটো শিলচৰত বহা 29 নৱেম্বৰ 2022 শিলচৰত বহা কেবিনেট সিদ্ধান্ত ইয়াৰ গ্ৰহণ কৰা হৈছে। বিশেষকৈ ক'ব বিচাৰিছোঁ যে ইয়াত এলটমেণ্ট অফ লেণ্ড ইন ফেভাৰ অফ 28 এডুকেশ্যন ইনষ্টিটিউচন গভ অব্লিক প্ৰাইভেট, 87 গভ ইনষ্টিটিউচনছ এণ্ড 116 এন জি অ'ছ অব্লিক ছচাইটিজ ইন ভেৰিয়াছ ডিষ্ট্ৰিক্ট। বিভিন্ন ডিষ্ট্ৰিক্টত এনেধৰণৰ 87খন ইনষ্টিটিউচনৰ কাৰণে তেওঁলোকৰ লেণ্ড এলটমেণ্ট দিয়া হৈছে। পূৰ্বৱৰ্তী সময়ৰ পৰা তেওঁলোকৰ অপেক্ষা ৰৈ আছিলে, কিবা কিবি প্ৰব্লেম আছিলে, আৰু সেইটো গম পাই বহুতে গম পায় লেণ্ড এলটমেণ্টৰ কথাটো, বিভিন্ন সমস্যা আছিলে। আৰু 28খন এডুকেশ্যন ইনষ্টিটিউচনৰ এই লেণ্ড এলটমেণ্টটো দিয়া হৈছে। লগতে ক'ব বিচাৰিছোঁ যে এমং দিছ 322 কেচেছ দেৰ ৱাৰ মেনি কেচেছ এৱেইটিং এপ্ৰুভেল ফৰ ডিকেডেটছ। এক্সাম্পল ৰামপুৰ বাগান এল পি স্কুল অফ তিনিচুকীয়া চিন্স 1990 এণ্ড ছেণ্ট জেভিয়াৰ্ছ এম ই স্কুল দুলিয়াজান অফ ডিব্ৰুগড় চিন্স 1994। এই দুখন এটা এক্সাম্পল দিছে। 322টা কেছ আছিলে যিসকলে তেওঁলোকৰ সেই লেণ্ড এলটমেণ্টটো পোৱা নাছিলে। বিশেষকৈ যিসমূহ বাগানীয়া মানে অঞ্চলৰ মানে বাগান থকা এৰিয়াত যিবিলাক বিদ্যালয় আছিলে, সেই বিদ্যালয়সমূহে লেণ্ড এলটমেণ্টৰ কাম কাজ বিভিন্ন দেৰি হৈ গৈছিলে। দেৰি হোৱাৰ কাৰণে তেওঁলোকৰ বিভিন্ন সমস্যাৰ সন্মুখীন হৈ আছিলে। আৰু এনেধৰণৰ 322টা কেছক বৰ্তমান এপ্ৰুভেল দিয়া হৈছে, অৰ্থাৎ তেওঁলোকৰ লেণ্ড এলটমেণ্টৰ কাম এতিয়াৰ পৰা ক্লিয়াৰ হ'ব। কিন্তু এই কেছবিলাকৰ যিটো এফেক্ট ডেট বুলি ক'ম আমি, এফেক্ট ডেটটো এইটো ইয়াতে আছে যে 1990 চনৰ পৰা তেওঁলোকৰ কাৰ্যকৰী হ'ব। এই এফেক্ট ডেটটো মনত ৰাখিব, মানে এতিয়া এলটমেণ্ট দিছে বুলি যে 2022 চনৰ এলটমেণ্ট নহয়, তেওঁলোকে 1990তে সেইটো কাৰ্যকৰী হ'ব। আৰু ঠিক তেনেদৰে 1994 চনৰ এখন বিদ্যালয় তেনেধৰণৰ এক্সাম্পল হিচাপে দিছে, ছেণ্ট জেভিয়াৰ এম ই স্কুল দুলিয়াজান আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ। এনেধৰণৰ বিভিন্ন এই কেছসমূহ ৰৈ আছিলে মাটিৰ কাম কাজৰ কাৰণে, বিভিন্ন প্ৰাদেশিকৰণৰ পৰা তেনেধৰণৰ বঞ্চিত হৈ আছিলে বিভিন্ন বিদ্যালয়, আৰু এই কামসমূহ কিন্তু এতিয়া সম্পূৰ্ণ হৈছে। অকল কিন্তু মনত ৰাখিব, ইয়াত অকল চৰকাৰী বিদ্যালয় বা প্ৰাইভেট বিদ্যালয় বা এনেধৰণৰ প্ৰাদেশিকৰণ হ'বলগীয়া বিদ্যালয় থকা নাই, সকলো বিদ্যালয় ইয়াত সামৰি লোৱা হৈছে।